হয়, ৰাজ্যৰ চাৰিওফালে শাৰদীয় দুৰ্গা পূজাক লৈ এতিয়া পাৰ ভঙা উৎসাহ। ৰাজ্যৰ সমান্তৰালভাৱে তিনিচুকীয়াতো দেখা গৈছে যে প্ৰতিখন মঞ্চত, প্ৰতিখন মণ্ডপত আচলতে ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ তিনিচুকীয়া শ্ৰীপুৰীয়া টিংৰাহাবি গংগাপুৰা পূজা মণ্ডপত, আৰু কেমেৰা পাৰ্চন মোৰ লগত আছে। এইবাৰ এক বিশেষ আহিত তেওঁলোকে এইবাৰ পূজা মণ্ডপখন তৈয়াৰ কৰিছে নিজ প্ৰচেষ্টাত। আৰু মই সামগ্ৰিকভাৱে মই দৃশ্য দেখাবলৈ অনুৰোধ কৰিম কেমেৰা পাৰ্চনক, যিহেতু এখন ধুনীয়াকৈ আচলতে তেওঁলোকৰ যি লোকবাদ্য লগতে বাদ্যযন্ত্ৰসমূহ আচলতে দিছে, মূল তোৰণখনত এনেদৰেই দিয়া হৈছে। আৰু এক আটক ধুনীয়াকৈ আচলতে মন্ত্ৰ, যিখন মঞ্চ আচলতে তোৰণখন ইয়াতে তৈয়াৰ কৰা হৈছে। আৰু নিজ প্ৰচেষ্টাত এইসকল যিসকল টিংৰাহাবি আচলতে গংগাপাৰা যিসকল যুৱক, এই যুৱকসকলৰ প্ৰচেষ্টাত এনেদৰে প্ৰাণ পাই উঠিছে এই মণ্ডপখন। আৰু এই মণ্ডপখন চাবলৈ এতিয়া হাজাৰ হাজাৰ লোকৰ সমাগম, ভক্তৰ সমাগম ঘটিছে। আৰু মই ভিতৰৰ পৰিৱেশ মই প্ৰথমতে দেখাব খুজিছোঁ। ঢাক ঢোলৰে মুখৰিত হৈ পৰিছে সমগ্ৰ যি অঞ্চল, এই অঞ্চল সমগ্ৰ মণ্ডপখন আচলতে মুখৰিত হৈ পৰিছে ঢাক ঢোলেৰে। আৰু ভিতৰৰ দৃশ্য মই কেমেৰা পাৰ্চনক পোনপ্ৰথমে দেখাবলৈ বিচাৰিছোঁ, তাৰ সমান্তৰালভাৱে আপোনালোকে নিজেই প্ৰত্যক্ষ কৰক। এক এই টিংৰাহাবি তিনিচুকীয়া যি টিংৰাহাবি গংগাপুৰা পূজা মণ্ডপ যিসকল যুৱক, এই যুৱকসকলৰ প্ৰচেষ্টা এয়া। আৰু এনেদৰে তেওঁলোকে এইখন আচলতে ভায়লিনৰ তেওঁলোকে এইদৰে গীটাৰসমূহ বা খোল বাদ্যযন্ত্ৰসমূহ তেওঁলোকে ইয়াতে লগাই দিয়া হৈছে। কাটক ধুনীয়া। আৰু দৰ্শকসকলৰ ভিৰ পৰিলক্ষিত হৈছে, যিসকল ভক্তসকলে ভক্তসকল আহিছে তেওঁলোকৰ ভিৰ পৰিলক্ষিত হৈছে। আৰু মই ভিতৰৰ দৃশ্য পোনপ্ৰথমে দেখাই দিব বিচাৰিছোঁ। ঢাক ঢোলেৰে আচলতে এনেদৰেই মুখৰিত হৈ পৰিছে সমগ্ৰ মঞ্চ। প্ৰতিজন লোক আহিছে যিহেতু মা দুৰ্গা দেৱী আশীষ ল'বলৈ প্ৰতিজন লোক আহিছে। তেওঁলোকে এটাই কামনা কৰিছে যে আচলতে অসয়া মংগল দূৰ কৰক, সকলোৱে তাকেই কামনা কৰিছে। এই মুহূৰ্তত, এইখিনি মুহূৰ্তত মই আমি আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব এই মুহূৰ্তত আপুনি যিহেতু এইখন পূজা মণ্ডপৰ এজন উদ্যোক্তা, কি ক'ব? আজি আমাৰ এই গংগাপাৰা সাৰ্বজনীন দুৰ্গা পূজা কমিটি আমাৰ 1985 চল, আজি আমাৰ 35 বছৰ 30th anniversary আমি উদযাপন কৰিছোঁ। আৰু যিটো আপোনাৰ চাইছে যেবিলাক আমি লোকবাদ্য, মানে লোকবাদ্যবিলাক মানে ৰাইজৰ ওচৰত আমি তুলিব ধৰিছোঁ। এইকাৰণে যে যিটো সংগীত, সংগীত আমাৰ সকাহ দিয়ে, আমি শান্তি পাওঁ। এইকাৰণে যেন আজি প্ৰজন্ম যাতে আমাৰ সংগীতৰ প্ৰতি অলপ আকৃষ্ট হয় আৰু ইণ্টাৰেষ্ট হয়, এইকাৰণে আমি এইটো থিম লৈছোঁ। হয়, নিশ্চয়কৈ আচলতে এনেদৰে প্ৰতিজন লোক আহিছে। মই পুনৰবাৰ কেমেৰা পাৰ্চনক মা দেৱী দুৰ্গা আশীষ লোৱা দৃশ্য দেখাবলৈ অনুৰোধ কৰিম। প্ৰতিজন লোক আহিছে আৰু মঞ্চখনৰ চাৰিওফালে ধুনীয়াকৈ আচলতে যিসমূহ বাদ্যযন্ত্ৰ আচলতে এনেদৰেই দিয়া হৈছে, আৰু ভিতৰতো এনেদৰে আচলতে বাদ্যসমূহ দিয়া হৈছে। এইখিনি মুহূৰ্তত মই যাব বিচাৰিম যিসকল ভক্ত আছে, বৰ্তমান ওচৰলৈ আহিলে সহজ হ'ব। ভাল লাগিছে, বহুত ধুনীয়া হৈছে পূজাটো। ক'ত ক'ত চালে এতিয়া ওলাইছে চাবলৈ? ক'ত চাব? টাউনত যাম আমি। এবাৰ তিনিচুকীয়াত কেইখন বা পূজা মণ্ডপ ভাল হৈছে বা কিবা? এতিয়া মই দেখা মতে তিনিটা চালোঁ, তিনিটাই খুব ধুনীয়া হৈছে। অঁ, বেছিকৈ ভাল লাগে, ভাল লাগিছে, এইখনো ভাল লাগিছে। আমি আপোনাৰ ওচৰলৈ আহিছোঁ পূজা চাবলৈ। অঁ ছাৰ, মা ৰাখি ক'লে প্ৰতিটো পূজাই ভালেই হৈছে, এইখনো ভালেই হৈছে, আৰু আমাৰ এইফালে আছে এই পূজাও ভালেই হৈছে। বিশেষকৈ কেনেকৈ কোনখন ভাল? এইখন পূজাও ভাল লাগিছে চবে আৰু। হয়, নিশ্চয়কৈ আচলতে ভক্তসকল আহিছে আৰু তেওঁলোকে যিহেতু প্ৰতিখন মঞ্চলৈ গৈছে আৰু প্ৰতিখন যিখন পূজা মণ্ডপসমূহত এনেদৰে ভিৰ পৰিলক্ষিত হৈছে। আৰু তেওঁলোকে মা দেৱীৰ আশীষ লৈ আচলতে অসয়া মংগল যাতে দূৰ হওক সকলোৱে কামনা কৰিছে। মই পুনৰবাৰ এইখিনি মুহূৰ্তত আচলতে কেমেৰা পাৰ্চন ধৰি এই দৃশ্য দেখাবলৈ বিচাৰিছোঁ। আৰু এনেদৰেই তিনিচুকীয়াতো দেখা পোৱা গৈছে যে ভক্তসকলৰ ভিৰ পৰিলক্ষিত হৈছে, ভক্তসকলৰ ভিৰ পৰিলক্ষিত হৈছে। তেওঁলোকে মাৰ আশীষ লৈছে আৰু মাৰ আশীষ লৈ যাতে অসয়া অমংগল দূৰ হওক সকলোৱে কামনা কৰিছে। ঢাক ঢোলেৰে আচলতে মুখৰিত হৈ পৰিছে সমগ্ৰ যি এখন মণ্ডপখন। আৰু মই পুনৰবাৰ কেমেৰা পাৰ্চনক সমগ্ৰ দৃশ্য মই দেখাবলৈ বিচাৰিছোঁ। আৰু এনেদৰে মঞ্চখন এবাৰ মই দেখাই দিবলৈ বিচাৰিছোঁ। এই আচলতে তিনিচুকীয়াৰ পৰা প্ৰায় 3 কিলোমিটাৰ ভিতৰত এইখন পূজা মণ্ডপ। এই পূজা মণ্ডপখনৰ বিশেষ
মন কৰিছে যেতিয়া এই অকল যে অকল যুৱক এই যুৱকসকলে এনেদৰে তেওঁলোকৰ যে নিজ প্ৰচেষ্টাত আসলতে তেওঁলোকে এনেদৰে এই মণ্ডপখন যেতিয়া প্ৰায় 2 লাখ টকা বহুত কম বাজেটে আছে 2 লাখ টকা বাজেটে তেওঁলোকে এই মণ্ডপখন গঢ়ি তুলিছে আৰু ৰাজ্যৰ সমান্তৰালভাৱে এতিয়া তিনিচুকীয়াটো দেখা গৈছে প্ৰতিখন মণ্ডপত দৰ্শকৰ ভিৰ পৰিলক্ষিত হোৱা দেখা পোৱা গৈছে।